5:40 में पहुंचे। ভাত দাইল দাইলতে আলু দিছোঁ আৰু অমলেট বনালোঁ। তাৰপিছতে ভাতটো সোনকালে খাম, এতিয়া 7:30 বাজিছে। ভাত খাই লৈ অলপমান ৰেষ্ট কৰিম, তাৰপিছত আমাৰ গুৱাহাটীৰ পৰা ট্ৰেইন আছে ৰাতি, সেইকাৰণে ইয়াৰ পৰা 10:30 বজাত ওলাই যাম শ্বিলঙৰ পৰা। থেংক ইউ থেংক ইউ। হাতখন प्रस्थान करेगी। ওখানি ওপর যা যা খাই লব, ঠান্ডা হয়ে গলব। সকলে নাজানে দিয়া। बाबू सबसे ऊपर है, मुझसे भी ऊपर।
udah Sona, Mami, dan Papa, Alvin. Udah kita macam mana?